নমস্কার আপোনালোক সকলকে স্বাগত জানাইছো মোৰ আন এটি ভিডিও তো আজি মই মানে যখন ভিডিও হৈছে আমি হনুমানের পূজা কীদরে আমি জানো যে আমি মঙ্গলবারে হনুমানের পূজা করবল আৰু আমি আমাৰ মাজত এনেকা বহুত আছে য মঙ্গলবারে হনুমান মন্দিৰত যায় কিন্তু আপনার জানেনে হনুমান পূজা আচলতে হয় কিদরে তো যদি আপোনালোকে হনুমানের পূজা কৰিব বিচাৰিছে আৰু কি হনুমানৰ হনুমানের পূজা করলে আপোনালোকে তেওঁৰ আশীৰ্বাদ অতি সোনকালে পাব যদি বিচাৰিছে এইটো তেতিয়াহ'লে মোৰ ভিডিঅ'টি চাব আৰু মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব যাতে এনেকুৱা কিছুমান ভিডিঅ' আপোনালোকে পাই থাকে তো আহক আজি আগবঢ়োৱা আমাৰ আজিৰ ভিডিঅ'টিলৈকে কেতিয়া ইমান আগবাঢ়িলোঁ সেইটো মই নিজেও নাজানো কিন্তু এতিয়া মই ফিল কৰিছোঁ যে স্পিৰিচুৱেলি মই বহুতখিনি আগবাঢ়িছোঁ মই বহুত চেঞ্জেছ মোৰ মাজত দেখিছোঁ তাৰপিছত এই গোটেইখিনি হৈছে মোৰ স্পিৰিচুৱেল জাৰ্ণিটোত মই বহুত আপছ এণ্ড ডাউন দেখিছোঁ তাৰপাছতো মই হাৰ মনা নাই ভগৱানৰ ভগৱানৰ ওপৰত মই বিশ্বাস সদায় আছিলে এতিয়াও আছে আৰু সদায় থাকিব তেওঁৰ ওপৰত বিশ্বাস মই কেতিয়াবা বহুত টাফ চিটুৱেশ্যন আহিছে তাৰপাছতো মই ভগৱানৰ ভক্তিখিনি কিন্তু এৰি দিয়া নাই ত' আহক আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ তো আমাৰ ফাৰ্ষ্ট ষ্টেপ হ'ব আমি যেতিয়া হনুমান চালিচা পঢ়োঁ মংগলবাৰৰ দিনটোত আপোনালোকে হনুমান চালিচা পঢ়াটো কেতিয়াও স্কিপ নকৰিব মানে বাকীকেইটা দিনত ঠিকেই আছে আপোনালোকে হয়তো সময় মিলাব নোৱাৰিব পাৰে কিন্তু মঙ্গলবাৰে এটা টাইমত এনেকুৱা নহয় যে ৰাতিপুৱাই কৰিব লাগিব তেনেকুৱা কথা নাই আপোনালোকে যোনটো টাইমত ফ্ৰী হয় ধুনীয়াকৈ গা ধুই ভাল পৰিষ্কাৰ কাপোৰ এযোৰ পিন্ধি ল'ব আৰু হনুমান চালিচাখন আপুনি মঙ্গলবাৰৰ দিনত সাত বাৰ পঢ়াটো চেষ্টা কৰিব বাকীকেইটা দিনত আপোনালোকে ঠিক আছে পৰা নাই কিন্তু মঙ্গলবাৰে সাত বাৰ যদি নোৱাৰি এবাৰ হ'লেও কৰিব বহুতখিনি চেঞ্জেছ আপুনি একৈছ দিন বা এমাহৰ ভিতৰত বহুতখিনি চেঞ্জেছ দেখিব এতিয়া মই মোৰ লগত হোৱা এটা ষ্ট'ৰী কওঁ মই ৰাতি হোৱা টাইমত সদায় মানে মই বহুত বেয়া বেয়া সপোন দেখোঁ মই অকলে ৰাতি থাকিব নোৱাৰোঁ লাইটছ অফ কৰাৰ পিছত মোৰ বহুত ভয় লাগে ত' মই হনুমান চালিচাৰ এটা শ্লোক মাতোঁ ভূত পিছাজ নিকাত নিহি আৱে মহাবীৰ জাপ নাম চোনাবে এঘাৰবাৰমান মই এইটো মন্ত্ৰটো জাপ কৰোঁ এইটো ফাঁকি জাপ কৰোঁ লগালগ মোৰ টোপনি আহি যায় আৰু মোৰ মনৰ ভয়খিনি একদম আঁতৰ হৈ যায় মই যেতিয়া ক'ৰবাত যাবৰ কাৰণে গাড়ীত উঠোঁ তো মই কি কৰোঁ সদায় হনুমানৰ নাম লওঁ মই ভক্তি সকলো ভগৱানেৰে কৰোঁ কিন্তু গাড়ীত উঠাৰ টাইমত মই সদায় হনুমানৰ নাম লওঁ সেই হনুমান বাবা যিদৰে আপুনি মোক লৈ গৈছে সেইদৰে উভতাই আনক মঙ্গলবাৰে যদি আপুনি পা আপোনালোকে পাৰে তেতিয়াহ'লে হনুমান মন্দিৰ যাব আৰু যদি ওচৰৰ পাঁজত হনুমান মন্দিৰ নাই বা যাব পৰা নাই তেতিয়াহ'লে হনুমান মন্দিৰ নগ'লেও হ'ব কিন্তু মই মানে এইটো পাৰা পৰ্যন্ত চেষ্টা কৰোঁ মংগলবাৰৰ দিনত যাতে ওচৰৰ হনুমান মন্দিৰতে মই যাব পাৰোঁ তাৰপিছত হনুমান মন্দিৰত গৈ মই নেক্সট ষ্টেপটো কৰোঁ সাত বাৰ হনুমান চালিচা পঢ়িলোঁ আৰু হনুমান চালিচা পঢ়াৰ এটা নিয়ম আছে হনুমান চালিচাখন আপুনি যেতিয়া পঢ়িব তাৰ আগতে কিন্তু আপ আপুনি হনুমানৰ নাম নহয় ৰামৰ নাম ল'ব কাৰণ হনুমান হৈছে ৰামৰ ভক্ত ত' আমি যেতিয়া হনুমান চালিচাখন পঢ়িম তাৰ আগত তিনিবাৰ জয় শ্ৰীৰাম জয় শ্ৰীৰাম জয় শ্ৰীৰাম ক'ব তাৰ পাছত হনুমান চালিচাখনলৈকে যাব হনুমান চালিচাখন সাত বাৰ পঢ়িব এতিয়া হ'ব আমি হনুমান মন্দিৰত গ'লে আমি কি লৈ যাব লাগে আপোনালোকে হয়তো জানে কোনোবা মানুহ এঘৰত আমি গৈছোঁ আলহী হিচাপে আমি গৈছোঁ ত' কি লৈ যাম তেওঁলোকে যোনটো বস্তু ভাল পায় সেইটো বস্তু লৈ যাম ত' আমি হনুমান মন্দিৰ তাত গ'লেও আমি সেইটো বস্তু লৈ যাব লাগিব যিটো হনুমান বাবাই ভাল পায় ত' প্ৰথম আমি লৈ যাব লাগিব সেন্দুৰ কমলা সেন্দুৰ এটা পাইপ তাৰপিছত সেইটো লৈ যাব তাৰপিছত চামিলিৰ তেল চামিলিৰ তেলটো হনুমান মন্দিৰত আপোনালোকে দান দিব লগতে লাডু আৰু পাণ আৰু তামোল হনুমান মন্দিৰ হনুমান মন্দিৰত গ'লে আপুনি এইকেইটা বস্তু লৈ যাব একদম নাপাহৰিব নেক্সট আপোনালোকে যদি পাৰে তেতিয়াহ'লে হনুমান মন্দিৰত এখন হনুমান চালিচা তাত দি থৈ আহিব কাৰণ এনেকুৱা বহুত মানুহ আছে যি হনুমান মন্দিৰত গৈছে কিন্তু হনুমান চালিচাখন লৈ যোৱা নাই ত' আপুনি থোৱা হনুমান চালিচাখন যিমান মানুহে পঢ়িব সিমান আপোনাৰ পুণ্য হ'ব আপুনি সেই পুণ্যখিনি পাব ত' এইটো একদম স্কিপ নকৰিব যদি আপোনাৰ সময় আছে আৰু বেছি টকা নহয় বিছ টকামান লয় আপুনি হনুমান চালিচা এখন সেই হনুমান মন্দিৰত দান দি আহিব আৰু এনেকুৱা ঠাইত থ'ব য'ত মানে হনুমান চালিচা মানুহ পঢ়ি আছে বা লগালগ বিচাৰিলে পায় তেনেকুৱা দেখা ঠাইত মানে হনুমান চালিচাখন আপুনি আপুনি যেতিয়া হনুমান মন্দিৰ যাব তাতে ধূপ ধূনা জ্বলাই আপুনি আপোনাৰ যোনটো মেচ আছে সেইটো আপুনি হনুমান মন্দিৰত থৈ আহিব আৰু এনেকুৱা ঠাইত থ'ব যাতে ধূপ ধূনা জ্বলালে পায় আৰু লগতে কোনো নেদেখাকৈ মানে মনে মনে সেইটো সেইটো কাম কৰিব আপুনি দিয়া জ্বলাই এটা থৈ আহিব আৰু যিমান মানুহে আপোনাৰ দিয়া চলাইটোৰে আপোনাৰ মেজ আপুনি থৈ যোৱা মেজটোৰে যিমান ধূপ জ্বলাব বন্তি জ্বলাব সিমান পুণ্য আপুনি পাব তো এনেকুৱা বহুত সৰু সৰু ষ্টেপ কিছুমান আছে মানে বহুত সৰু সৰু নিয়ম কিছুমান আছে যোনবোৰ ফ'ল' কৰিলে মানে যোনবোৰ মই যোনবোৰ নিয়ম মই মানি পেলাই মই বহুতখিনি প্ৰমাণ পাইছোঁ আৰু এতিয়া মই সঁচাকৈ স্পিৰিচুৱেলি বহুতখিনি এক্টিভ হৈছোঁ লগতে হনুমান চালিচাখনৰ প্ৰত্যেকটো শ্লোক বেলেগ বেলেগ মিনিং কৰে যেনেকৈ মই আপোনালোকক কৈছিলোঁ ৰাতি শোৱাৰ টাইমত মই কোনটো শ্লোক পঢ়োঁ ফুট পিচাচ নিকা নেহিয়াবে মহাবীৰ নাম চোনাবে আৰু লগতে হনুমান চালিচাৰ আন এটা শ্লোক যিবোৰ পঢ়ি থকা ল'ৰা ছোৱালীসকলে বিদ্যাৰ্থীসকলৰ কাৰণে হয় সেইটো শ্লোকটো হয়েছে বা গুণী এটি তোর রাম কাজ কারিবে কো আতুর আপুনি পড়া স্টার্ট করার আগে আগে এই শ্লোকটো মাতিব আর আপনার বহুতখিন উন্নতি হব মানে মনোযোগ হোক বা তিন ক্ষেত্রে মনোযোগ কিছু লড়ি আছে ভালকে মনোযোগ দিয়ে পড়ি নয় তো পড়ার আগতে সদায় এই শ্লোকটো মাতিব বিদ্যাবান গুণিয়াত সার রাম কাজ কারিবে কো ত' আজিৰ ভিডিঅ'টিত এইখিনিয়েই আছিলে যদি মোৰ ভিডিঅ'টি ভাল লাগিলে ভিডিঅ'টিত লাইক কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিলে মোৰো ভাল লাগিব মই মটিভেশ্যন পাম আৰু নেক্সট এটা ভিডিঅ' আনিবৰ কাৰণে ত' লাইক একদম নকৰাকৈ নাথাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ ফৰ ৱাটিং